নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেলত আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আমাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে বাংলাদেশৰ হিন্দুসকলৰ দৰে অৱস্থা হ'ব পাৰে অসমীয়াৰ। বাংলাদেশৰ হিন্দুসকলৰ দৰে অৱস্থা হ'ব পাৰে অসমীয়া জাতিৰ। 2041ত সংখ্যালঘুত পৰিণত হ'ব অসমৰ হিন্দু সমাজ। বাংলাদেশত স্কন মন্দিৰ দুৰ্গা মন্দিৰ ভাঙি দিয়া হৈছে বুলি খবৰ শুনিছো। এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বাংলাদেশৰ হিন্দুসকলৰ দৰে অৱস্থা হ'ব পাৰে অসমীয়াৰ। 2041ত সংখ্যালঘুত পৰিণত হ'ব অসমৰ হিন্দু সমাজ। প্ৰতিদিনাই অসমত সলনি হৈছে জনগাঁথনি। বাংলাদেশৰ দৰে ঘটনা ধুবুৰী, গোৱালপাৰা, বৰপেটাত আগতে প্ৰতিদিনাই হৈছিল। বাংলাদেশত স্কন মন্দিৰ, দুৰ্গা মন্দিৰ ভাঙি দিয়া হৈছে বুলি খবৰ শুনিছো। ছ'চিয়েল মিডিয়াত শুনামতে হিন্দুৰ ওপৰতো চলিছে অত্যাচাৰ। বাংলাদেশত অশান্তি চলি থাকিলে একাংশ বাংলাদেশী আহিব ভাৰতলৈ, সেয়েহে আমি সীমান্ত সুৰক্ষিত কৰি ৰাখিব লাগিব। বাংলাদেশৰ পৰিস্থিতিক লৈ এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে যে বাংলাদেশৰ হিন্দুসকলৰ দৰে অৱস্থা হ'ব পাৰে অসমীয়াৰ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে অগ্নিগৰ্ভা বাংলাদেশক লৈ কেইবাটাও ডাঙৰ খবৰ। মহম্মদ ইউনুছেই হ'ব বাংলাদেশৰ অন্তৰ্বৰ্তী চৰকাৰৰ প্ৰধান। প্ৰতিবাদী ছাত্ৰৰ দাবী মানি ল'লে বাংলাদেশ কৰ্তৃপক্ষই। ভাৰত বাংলা সীমান্তত হাই এলাৰ্ট জাৰি কৰিছে BSF-এ। অগ্নিগৰ্ভা বাংলাদেশক লৈ কেইবাটাও ডাঙৰ খবৰ। মহম্মদ ইউনুছেই বাংলাদেশৰ অন্তৰ্বৰ্তী চৰকাৰৰ প্ৰধান। প্ৰতিবাদী ছাত্ৰৰ দাবী মানি ল'লে বাংলাদেশ কৰ্তৃপক্ষই। ঢাকাত বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়কৰে ৰাষ্ট্ৰপতিৰ বৈঠক। নোবেলজয়ী অৰ্থনীতিবিদ ইউনুছ সন্দৰ্ভত ৰাষ্ট্ৰপতিৰ প্ৰেছ সচিবৰ বিবৃতি। শীঘ্ৰে চূড়ান্ত হ'ব বাংলাদেশৰ পৰৱৰ্তী চৰকাৰৰ সদস্যসকলৰ নামো। ছাত্ৰসকলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সম্প্ৰীতি পেৰিছত থকা মহম্মদ ইউনুছে। ইফালে যিকোনো মুহূৰ্তত ভাৰত ত্যাগ কৰিব পাৰে শ্বেখ হাছিনাই। বাংলাদেশৰ পৰা পলায়নৰ পিছত সম্প্ৰতি ভাৰততে আছে তেওঁ। ভাৰতৰ পৰা শ্বেখ হাছিনা কলৈ যাব তাক লৈ ব্যাপক চৰ্চা। আমেৰিকাই বাতিল কৰিছে শ্বেখ হাছিনাৰ ভিছা। ইউৰোপ মহাদেশৰ কোনোবা এখন দেশলৈ যাব পাৰে শ্বেখ হাছিনা। বিশ্বৰ কেইবাখনো দেশৰ সৈতে যোগাযোগত আছে শ্বেখ হাছিনা। আনহাতে ভাৰত বাংলা সীমান্তত BSF-এ জাৰি কৰিছে হাই এলাৰ্ট। অহৰ্নিশে আন্তঃৰাষ্ট্ৰীয় সীমা চোকা নজৰ ৰাখিছে এতিয়া নিৰাপত্তা বাহিনীয়ে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে গুৱাহাটী মহানগৰীৰ ভয়ংকৰ কৃত্ৰিম বান। মহানগৰীৰ কৃত্ৰিম বানক লৈ লোকসভাত সৰব হৈ পৰিছে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ। উদ্ধৱ কণ্ঠেৰে জু ৰোড, GS ৰোডৰ পৰা আদি কৰি সদনত প্ৰতিটো প্ৰান্তৰ বিৱৰণ দিলে সাংসদগৰাকীয়ে। গুৱাহাটী মহানগৰীৰ ভয়ংকৰ কৃত্ৰিম বানক লৈ সদনত সৰব হৈ পৰিছে গৌৰৱ গগৈ। মহানগৰীৰ ভয়াৱহ কৃত্ৰিম বানৰ প্ৰসংগ উত্থাপন কৰিছে লোকসভাত। জুৰত GS ৰোডৰ পৰা আদি কৰি প্ৰতিটো প্ৰান্তৰ বিৱৰণ দিলে সাংসদগৰাকীয়ে। গুৱাহাটীৰ বিভিন্ন পথত নিশা এপৰলৈকে আবদ্ধ হৈ আছে অসংখ্য লোক। সকলো নলা নৰ্দমা ট্ৰেফিক ব্যৱস্থা অচল হৈ পৰিছিল বুলি মন্তব্য কংগ্ৰেছৰ সাংসদগৰাকীৰ। বতৰৰ পূৰ্বানুমান বিকল্প পথ এতিয়া সময়ৰ আহ্বান। গুৱাহাটীৰ আশে পাশে বহু পাহাৰীয়া অঞ্চলত ভূমিস্খলনৰ সম্ভাৱনা অধিক। যোৰহাটৰ সাংসদ গৌৰৱ গগৈয়ে মংগলবাৰে নিম্ন সদনত উত্থাপন কৰিলে মহানগৰীৰ বান প্ৰসংগ। এনে ভয়ংকৰ প্ৰতিকূলতাৰ পূৰ্ব জাননী ব্যৱস্থা কৰিবলৈ কেন্দ্ৰত বিশেষ আহ্বান। গুৱাহাটী মহানগৰীৰ ভয়ংকৰ কৃত্ৰিম বানক লৈ সদনতে এতিয়া সৰব হৈ পৰিছে সাংসদ গৌৰৱ গগৈ। দৰ্শকসকল, আৰু বহুতো গুৰুত্বপূৰ্ণ খবৰ আছে। তাৰ আগতে আপোনাক জনাওঁ যে যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে অলিম্পিকৰ ফাইনেল খেলিব নোৱাৰে বিনেছ ফোগাটে।
স্বর্ণজয়ৰ স্বপ্নভঙ্গ বিনেশৰ 100 গ্ৰাম অধিক ওজনৰ বাবে অযোগ্য বিবেচিত হৈ পৰিছে এতিয়া বিনেশ পেৰিছ অলিম্পিকত ডাঙৰ খবৰ ফাইনেল খেলিব নোৱাৰে বিনেশ ফোগাটে আজি পেৰিছত সোণৰ পদকৰ বাবে যুঁজ দিয়াৰ কথা আছিল বিনেশ ফোগাটৰ 100 গ্ৰাম অধিক ওজনৰ বাবে অযোগ্য হৈ পৰিছে বিনেশ ফোগাট ফাইনেলত উপনীত হোৱা প্ৰথমগৰাকী মহিলা মল্লযোদ্ধা আছিল বিনেশ ফোগাট ছেমিত কিউবাৰ প্ৰতিদ্বন্দ্বীক ধৰাশায়ী কৰি চমক সৃষ্টি কৰিছিল বিনেশে 50 কেজিৰ শাখাত প্ৰতিদ্বন্দ্বিতা কৰিছিল বিনেশে পেৰিছ অলিম্পিকৰ এয়া এক ডাঙৰ খবৰ এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আহি গ'ল হামাছৰ নতুন মুৰব্বী দায়িত্ব লৈয়ে ইছমাইল হানিয়াৰ নামলৈ যুদ্ধ আৰম্ভ কৰিছে ইয়াহিয়া ছিনৱাৰে আহি গ'ল হামাছৰ নতুন মুৰব্বী ইয়াহিয়া ছিনৱাৰ দায়িত্ব লৈয়ে ইছমাইলৰ হানিয়াৰ নামলৈ যুদ্ধ আৰম্ভ কৰিছে ইয়াহিয়া ছিনৱাৰে ছিনৱাৰে তেওঁৰ আধা জীৱন ইজৰাইলৰ কাৰাগাৰত অতিবাহিত কৰিছে 61 বছৰীয়া ইয়াহিয়া ছিনৱাৰৰ জন্ম গাজাৰ খানি ইউনিছৰ এটা শৰণাৰ্থী শিবিৰত হৈছিল আৰু 2017 চনত গাজাত হামাছৰ নেতা নিৰ্বাচিত হৈছিল ইছমাইল হানিয়াৰ পিছত ছিনৱাৰ আটাইতকৈ শক্তিশালী নেতা হিচাপে বিবেচিত হৈছিল 31 জুলাইত হামাছৰ মুৰব্বী হানিয়াকে ইৰাণৰ ৰাজধানী তেহৰাণত হত্যা কৰা হৈছিল হানিয়াৰ হত্যাত ইজৰাইল জড়িত থকাৰ দাবীৰে যুদ্ধংদেশী ৰূপত এতিয়া হামাছ সমগ্ৰ মধ্য প্ৰাচ্যত যুদ্ধই লৈছে এতিয়া নতুন গতি শ্বহীদ সেনাপতি ইছমাইল হানিয়াহৰ ঠাইতে আল্লাৰ দয়া হওক হামাছৰ শ্লোগান ছিনৱাৰ আল মাজাত নিৰাপত্তা সঁজুলিৰ এজন প্ৰাক্তন মুৰব্বী আছিল কাৰাগাৰলৈ যোৱাৰ আগতে কেইবাজনো ইজৰাইলী সৈন্যক হত্যা কৰিছিল ছিনৱাৰে ছিনৱাৰ বৰ্তমান গাজাত উপস্থিত আছে আৰু ইছৰাইলৰ সৈতে যুদ্ধ তেওঁ আৰম্ভ কৰিছে ইফালে ইৰাণে শেহতীয়াকৈ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত কৰিছিল মাছুদ পেজস্কিয়ানে এই নিৰ্বাচনত জয়ী হৈছিল একে নিশা 31 জুলাইত তেওঁ ইজৰাইলী অভিযানত নিহত হৈছিল ইৰাণে যিকোনো সময়তে ইজৰাইলৰ ওপৰত প্ৰতিশোধ ল'বলৈ আক্ৰমণ কৰিব পাৰে ইজৰাইলৰ ওপৰত পোনপটীয়া আক্ৰমণৰ নিৰ্দেশ ইৰাণৰ চুপ্ৰিম লিডাৰ আয়াতুল্লাহ খেমেনীৰ কিন্তু ইৰাণৰ আক্ৰমণৰ লগে লগে হাত সাৱটি বহি নাথাকিব আমেৰিকা আনহাতে আমেৰিকাৰ হস্তক্ষেপ হ'লে আহি যাব ৰাছিয়া আৰু চীন তুৰস্ক আৰু হিজবুল্লাহ সাজুক হৈছে ভয়ংকৰ আক্ৰমণৰ বাবে তৃতীয় বিশ্বযুদ্ধৰ আশংকা কৰিছে এতিয়া বিশেষজ্ঞসকলে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে শ্বেখ হাছিনাৰ নেতৃত্বত বাংলাদেশত নিৰ্মূল হৈছিল উত্তৰ পূৰ্বৰ সন্ত্ৰাসবাদী গোট চৰকাৰ পতনৰ পাছত উগ্ৰবাদীয়ে পুনৰ সুযোগ গ্ৰহণৰ আশংকা মুখ্যমন্ত্ৰীৰ অশান্ত জৰ্জৰ বাংলাদেশৰ পৰা অসমত অনুপ্ৰৱেশ বৃদ্ধিৰ আশংকা বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া শ্বেখ হাছিনাৰ নেতৃত্বত বাংলাদেশত কিন্তু নিৰ্মূল হৈছিল উত্তৰ পূবৰ সন্ত্ৰাসবাদী গোট এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ